তাৰমানে প্ৰতি বছৰে এই জেগাটো ভাঙি আছে এনেকে না মানুহ উঠাই লৈ যাব গোপাল দাস এইটো পৰিয়াল আছিল পৰিয়াল আছিল এইবিলাক আছিল কিন্তু সেইফালে গুচি গৈছে এতিয়া ঘৰ গুচি গ'ল গোটাই গুচি গৈছে প্ৰেচাৰ কমি যাব এতিয়া এইটো মাথালি বনাই মানে লাভ লাভ নহলে আকৌ লাভ নাই এতিয়া চৰকাৰে কাটি নহয় পানী আহিব প্ৰেচাৰ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ অন্যতম আঞ্চলিক ছাত্ৰ সন্থা ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থা ৰঙিয়া মহাবিদ্যালয় ছাত্ৰ সন্থা আৰু ৰঙিয়াৰ শিল্পী সমাজৰ সহযোগত ইয়াত সামান্যভাৱে বানপীড়িতসকলক সাহায্য দিয়াৰ ব্যৱস্থা কৰিছে আৰু এই উপলক্ষে আমি ৰঙিয়াৰ এই বগৰীবাৰী যিটো মথাউৰি সেই মথাউৰিটো আহি পেলাই যিটো অৱস্থা দেখিছোঁ আচলতে ইয়াত জলসম্পদ বিভাগে যি নিৰ্মাণ কৰা মথাউৰিটো যিদৰে নিৰ্মাণ কৰিব লাগিছিল সেইদৰে নিৰ্মাণ কৰা নাই আৰু ইয়াত যিবিলাক টাৰ্ণিং আছে নদীখনে পুঠিমাৰী নদীয়ে এই অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰিছে বোৰ আছে সেইবোৰত আচলতে উপযুক্তভাৱে অধ্যয়ন কৰি তাত মথাউৰিটো বিশেষ ব্যৱস্থাৰে আচলতে প্ৰটেকশ্যন কৰিব লাগিছিল এইবোৰ নকৰিলে গতিকে গোটেই ডিপাৰ্টমেণ্টটোৱে এই বিষয়টো আচলতে কিদৰে তেওঁলোকে জবাব দিব চৰকাৰৰ ওচৰত সেইটো তেওঁলোকৰ কথা বসবাস কৰা যিসকল জনসাধাৰণ এই খিলঞ্জীয়া জনসাধাৰণ এওঁলোকক এটা বিশেষ দৃষ্টিৰে আচলতে অসম চৰকাৰে সাহাৰ্য প্ৰদান কৰাটো উচিত কাৰণ একেবাৰে সামান্যতম সাহাৰ্য দিছে ক্ষতিগ্ৰস্তসকলক ভৱিষ্যতে তেওঁলোকৰ ঘৰ বাৰী উচন হোৱাসকলক কিবা দিবনে নাই বা ইয়াত এটা বিশেষ ব্যৱস্থাৰে তেওঁলোকক সহায় কৰিব নে নাই এইবোৰ কথা কিন্তু এতিয়া প্ৰশ্ন হৈছে।